Hello everyone, this is Azhar Firdousi. Welcome back to our channel Know With Us. Aji mo alochona korim Assamese language paper 1 or Padmanabh Gohai Bora uporot jitu apnar karone bohutei proyojonio Padmanabh Gohai Bora janma hoisil 1871 sonor 24 october tarike aru mitru hoisil 1946 sonor 7 april tarike janmasthan uttor lakhimpur nokari gaot aru ekhetor pitri Khinaram Gohai Bora মাতৃ লম্বী দেৱী, প্ৰথম পত্নী লীলাৱতী, দ্বিতীয় পত্নী হীৰাৱতী, বংশ থাওমুং ক্লিন লুনামং বুঢ়া গোসাঁই। এইটো আছিল গোসাঁই বৰুৱাৰ পূৰ্ববংশ। এতিয়া আমি আলোচনা কৰিম গোসাঁই বৰুৱাৰ শিক্ষা জীৱন। গোসাঁই বৰুৱাই শিক্ষা জীৱনত প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিছিল 1879 চনত উত্তৰ লখিমপুৰৰ পৰা, প্ৰৱেশিক্ষা পাছ কৰিছিল 1890 চনত শিৱসাগৰৰ পৰা আৰু উচ্চ শিক্ষা গ্ৰহণ কৰিছিল কলিকতাৰ ৰিপন কলেজৰ পৰা। এতিয়া আমি আলোচনা কৰিব গৈ আছোঁ গোসাঁই বৰুৱাৰ কৰ্মজীৱন। গোসাঁই বৰুৱাৰ কৰ্মজীৱনত গোসাঁই বৰুৱাই প্ৰধান শিক্ষক হিচাপে কাম কৰিছিল কোহিমা মধ্য ইংৰাজী বিদ্যালয়ত, তেজপুৰ চৰকাৰী হাইস্কুলত তেখেতে কাম কৰিছিল, তাৰপিছত যোৰহাট চৰকাৰী হাইস্কুলত তেখেতে কাম কৰিছিল, তেজপুৰ নৰ্মেল স্কুলতো এখেতে কাৰ্যনিৰ্বাহ কৰিছিল। এতিয়া আমি চাম এখেতৰ সাহিত্য জগতত এখেতৰ অৱদান। সাহিত্য জগতত এখেতৰ অৱদান অতুলনীয়। এখেতে কেইবাটাও গ্ৰন্থ ৰচনা কৰিছিল। এই গ্ৰন্থৰ ভিতৰত আছিল ডেকা গাভৰু, বিহুগীতৰ গ্ৰন্থ, নীতি শিক্ষা, আদি শিক্ষা, মহাৰাণী, অসম বুৰঞ্জী, হিন্দী বুৰঞ্জী, সাহিত্য সংগ্ৰহ, জীৱনী সংগ্ৰহ, বুৰঞ্জীবোধ, ভূগোল দৰ্পণ, দেশী কচৰত, শিক্ষাবিধি। এতিয়া আমি চাম এখেতে ৰচনা কৰা কবিতা পুথি। পদ্মপাণী পানীন্দ্ৰনাথ গগৈ আৰু গোসাঁই বৰুৱা ছাত্ৰ অৱস্থাত লিখা এটা কবিতা পুথি। লীলা কাব্য, যিটো কবিতা পুথি এখেতে এখেতৰ পত্নীৰ স্মৃতিত লিখিছিল। জিৰণী 1901 চনত লিখিছিল আৰু চানকী 1941 চনত লিখিছিল। এখেতে কেইবা প্ৰকাৰৰ নাটক ৰচনা কৰিছে। নাটকসমূহৰ ভিতৰত বুৰঞ্জীমূলক নাটক ইয়াৰ আমি চাব ওলাইছোঁ। প্ৰথম বুৰঞ্জীমূলক নাটক হৈছে জয়মতী, তাৰপিছত গদাধৰ, সাধিনী, লাচিত বৰফুকন। গোটেইকেইটাৰ চন ইয়াত দিয়া আছে, আপোনালোকে চাব পাৰে। ইয়াত প্ৰশাসনমূলক নাটক, যিটো নাটকক ধেমেলীয়া নাটক বুলিও কোৱা হয়, ধেমেলীয়া নাটকবোৰৰ ভিতৰত এওঁ লিখিছিলে, ৰচনা কৰিছিলে গাঁওভূৰা, টেটুন তামুলী, ভূত নে ব্ৰহ্ম, বাণৰজা। বাণৰজা হৈছে এটা পৌৰাণিক নাটক। গোটেইকেইটাৰ ইয়াতে চনবিলাক দিয়া আছে, আপোনালোকে ইয়াতে চাব পাৰে। এতিয়া আমি চাম এখেতে ৰচনা কৰা উপন্যাস। উপন্যাস প্ৰথম উপন্যাস যিটো ভানুমতী, অসমীয়া সাহিত্যৰ প্ৰথম উপন্যাস। যিমানকেইটা উপন্যাস লিখা হৈছে গোটেইকেইটা উপন্যাসৰ ভিতৰত প্ৰথম উপন্যাস হৈছে ভানুমতী, আৰু যিটো ৰচনা কৰিছিল কোনে, পদ্মনাথ গোসাঁই বৰুৱা। তাৰপিছত লাখৰী, প্ৰথম সাহিত্যৰ ছপা উপন্যাসখনৰ নামেই হৈছে লাখৰী। এতিয়া চাওক এখেতে ৰচনা কৰা ধৰ্মমূলক গ্ৰন্থ। ধৰ্মমূলক গ্ৰন্থৰ ভিতৰত শ্ৰীকৃষ্ণ, যাক কীৰ্তিস্বৰূপ বুলি অভিহিত কৰা হৈছে, তাৰ পিছৰটো আছে গীতাসাৰ, যিটো 1935 চনত ৰচনা কৰা হৈছিল। তাৰপিছত আছে এখেতৰ আত্মজীৱনী। আত্মজীৱনীখনৰ নাম হৈছে মোৰ সোঁৱৰণী। ইয়াত বহুতকেইটা আত্মজীৱনীৰ নাম আপোনালোকে অসমীয়া সাহিত্যত পাব, তাৰ ভিতৰত মোৰ সোঁৱৰণী ৰচনা কৰিছে পদ্মনাথ গোসাঁই বৰুৱা। এতিয়া আমি চাম এখেতে সম্পাদনা কৰা কাকত ও আলোচনী। এখেতে সম্পাদনা কৰা কাকত হৈছে বিজুলী কাকত, আসাম বন্তি, উষা আলোচনী। গোটেইকেইটা চন ইয়াত দিয়া হোৱা আছে। বিজুলী কাকত সম্পাদনা কৰিছিল 1890 চনত, আসাম বন্তি 1901 চনত, উষা আলোচনী 1907 চনৰ পৰা 1912 চনলৈকে এখেতে কি কৰিছিল, সম্পাদনা কৰিছিল। ইয়াৰ পিছত আছে এখেতে, আমি এখেতৰ ওপৰত বহুতো আলোচনা কৰিছোঁ যে এখেতৰ অসমীয়া সাহিত্য জগতত এখেতৰ অৱদান, গ্ৰন্থ গোটেইকেইটা আলোচনা কৰিছোঁ। এতিয়া আমি চাম এখেতে সভাপতিত্ব ক'ত ক'ত কৰিছিল। আমি সকলোৱে এটা জানো, আমাৰ জি কে জেনেৰেল নলেজ, যে অসমীয়া সাহিত্য সভাৰ প্ৰথম সভাপতি কোন, পদ্মনাথ গোসাঁই বৰুৱা। আৰু এই সাহিত্য সভাখন হৈছিল 1917 চনত শিৱসাগৰত, 26 আৰু 27 ডিচেম্বৰত এই সভাখন অনুষ্ঠিত কৰা হৈছিল। ইয়াৰ উপৰিও এখেতে সভাপতিত্ব কৰিছিল অসম ছাত্ৰ সন্মিলনীৰ তৃতীয় বাৰ্ষিক অধিৱেশন
যিটো 1918 চনত ডিব্ৰুগড়ত পতা হৈছিল, অনুষ্ঠিত কৰা হৈছিল। ডিব্ৰুগড়ত এখেতে কি কৰিছিল, এইখন সভাৰ সভাপতিত্ব কৰিছিল। এখেতে সভাপতিত্বৰ উপৰিও সম্পাদক হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল। এখেতে সম্পাদক আছিল অসমীয়া ভাষাৰ উন্নতি সাধিনী সভাৰ সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। কহিমা সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। অসম সাহিত্য সভাৰ সম্পাদক হিচাপেও এখেতে কাৰ্যনিৰ্বাহ কৰিছিল। তেতিয়া চন আছিল 1918 চন আৰু এইখন সভাৰ সভাপতি আছিল চন্দ্ৰধৰ বৰুৱা সভাপতি আছিল। এখেতে আগবঢ়োৱা অসমীয়া সাহিত্য জগতত এখেতৰ অৱদান অতুলনীয়। এখেতক অসমীয়া প্ৰথম সাহিত্যিক পেঞ্চনাৰ হিচাপেও জনা যায়। এখেতে 1906 চনত সাহিত্যিক পেঞ্চন ইংৰাজ চৰকাৰৰ পৰা লাভ কৰিছিল আৰু এখেতক 25 টকাকৈ পেঞ্চন দিয়া হৈছিল। 2021ৰ স্পেচিয়েল টেটত নিশ্চয় পদ্মনাথ গোহাঁই বৰুৱাৰ ওপৰত কুৱেশ্যন থাকিব। মই যিমান দূৰ পাৰোঁ ইমান দূৰ আপোনালোকক ট্ৰাই কৰিছোঁ গোটেইখিনি কনচেপ্ট সামৰি দিবলৈ। আপোনালোকে পঢ়িলে নিশ্চয় ইয়াৰ পৰা সুফল লাভ কৰিব পাৰিব। এখেতক পদ্মনাথ গোহাঁই বৰুৱাক আৰু এটা উপাধি দি পেলাই মানে অভিহিত কৰিছিল, যিটো উপাধি আছিল ৰায় বাহাদুৰ আৰু এইটো 1933 চনত দিয়া হৈছিল। পদ্মনাথ গোসাঁই বৰুৱাৰ সাহিত্য সাধনাৰ কীৰ্তিস্বৰূপ গ্ৰন্থ আছিল শ্ৰীকৃষ্ণ। আপোনালোকে ভালকৈ চাব, নিশ্চয় ইয়াৰ পৰা কুৱেশ্যন কমন পৰিব আৰু আপোনালোকে যাতে টেট পাছ কৰিব পাৰে মই তাৰ কাৰণে দুৱা আশীৰ্বাদ কৰিছোঁ। আপোনালোকে ভালকৈ পঢ়ক আৰু ভালকৈ টেট দিয়ক আৰু এটা চাকৰিও পাওক, তাৰে মই কামনা কৰিছোঁ। তা আজি ইমানকৈ সামৰিছোঁ, ধন্যবাদ।